পাল এৰি দিব নেকি আপোনাৰ কিনাৰেদি গৈ মই মুকলি ঠকনা মুখ ল'ব খুজিছো বহু সময় ধৰি মই ভিৰৰ মাজত চেপা খাই আছো মোৰ গৰ্ভৰ ওপৰেদি বগাই গৈ কোনোবাই তপত নিশ্বাস এৰিছে সেই নিশ্বাসত আছে অবিশ্বাসৰ এটা গোন্ধ সন্দেহৰ বাতাবৰণ বিয়পি পৰিছে মোৰ বন্ধ পথলৈ আতংকত গধুৰ হৈ পৰিছে এই কথাৰ বতাহ মই যিমানে ইয়াৰ পৰা ওলাই যাব খুজিছো সিমানে মোৰ চোলাৰ পালাৰত ধৰি পিছফাললৈ কোনোবাই টানিছে মই বিব্ৰত হৈছো বিপৰ্যস্ত হৈছো উভতি চাই দেখিছো ইৰ্ষাৰে মুখন মুখ ক্ৰোতাৰে কোটা ভয় আস্থাৰ খিৰিকিৰে আস্থাৰ খিৰিকিৰে মই এবাৰ জীৱনক চাব খুজিছিলো প্ৰেমৰ জলঙাই দি মোৰ নাকটো উলিয়াই মই ল'ব খুজিছিলো ফুলবিলাক ঠাহনিৰ এটা জোকাৰণিত মই কঁপি উঠিছো মোৰ পিছফালৰ হেঁচাটো চম্ভালি আগফালৰ গৰাকীক সুধিছো মোক অকণমান বাট এৰি দিবনে আপোনাৰ কিনাৰেদি গৈ মই মুকলি অকণমান মুখা ল'ব খুজিছো বহু সময় ধৰি মই ভিৰৰ মাজত চাপা মোৰ টপিনাত জোৰেৰে কোনোবাই খোজ একোটা মাৰিছে দাঁত দেখুৱাইছে মই কোনো দিনে সাহস কৰিব নোৱাৰাকৈ একো একোবাৰ মই ভাজ খাইছো হাউলি মাটিত পৰি যাব খুজিছো কিন্তু পিছ মুহূৰ্ততে মই মোক চম্ভালি লৈছো গভীৰ প্ৰত্যয়ত পুং হৈ থিয় দিছো বাট উলিয়াই এদিন মই মুকলিলৈ ওলাই যাম জীৱনত সকলো অংগ জানে